জিলাৰ দিচাংপানী 506 কিলোমিটাৰ দৈৰ্ঘ্যৰ মাথাৰিটোৰ বৰবা মৰিয়াঘাট তলঙৰ সমীপত দিচাং নদীৰ কোবালোতে প্ৰচণ্ড গৰাখহনীয়াৰ সৃষ্টি কৰাৰ ফলত মাথাৰিটোৰ লগতে মামৰা সমষ্টিৰ নিজ খালৈহুকুৰা মৌজা আৰু নামনিৰ বকটা মৌজাৰ প্ৰতি ভয়ানক ভাবুকি কঢ়িয়াই আনিছে। বিগত কেইবাদিনো ধৰি ধাৰাসাৰ বৰষুণৰ ফলত দিচাং নদীৰ উৰিয়াঘাটৰ অংশত থকা এই এলেকাটোত নদীখনে প্ৰায় 200 মিটাৰ ব্যাপক গৰাখহনীয়াৰ সৃষ্টি কৰি অঞ্চলটোৰ নদী কাষৰীয়া বহু লোকৰ বাৰীৰ গছ গছনি নদীত জাহ যোৱাৰ উপৰিও মাথাৰিটো নিজেই কাষ চাপেহি। নদীৰ এনে ক্ৰমবৰ্ধমান গৰাখহনীয়াই অচিৰে মাথাৰিটোৰ লগতে সমীপতে থকা লাকুৱা চেপন মৰাণ সংযোগী দিচাঙৰ গুৰুত্বপূৰ্ণ পকী দলংখনৰ অস্তিত্বৰ প্ৰতিও ভাবুকি আনিছে। বিশেষভাৱে নদীত মাথাৰিটো জাহ গ'লে কাষতে থকা মামৰা সমষ্টি তথা নিজ খালৈঘুৰা মৌজাৰ বহু গুৰুত্বপূৰ্ণ অনুষ্ঠান, বৰবাম হাইস্কুল, পঞ্চায়তৰ কাৰ্যালয়, বৰবাম মধ্য ইংৰাজী বিদ্যালয়কে ধৰি শতাধিক লোকৰ ঘৰ বাৰী নদীৰ কোবালোতে উটুৱাই নিয়াৰ পূৰ্ণ সম্ভাৱনা আছে। তদুপৰি উক্ত অংশত নদীৰ মাথাউৰি চিহ্ন হ'লে নামনি বছৰি বানে জুৰুলা কৰা বকটা মৌজাও ভয়ানক বানৰ কবলত পৰাৰ সম্ভাৱনা আছে। নদীৰ গৰাখহনীয়া জৰ্জৰিত এলেকাটোৰ ৰাইজে এই তাৎক্ষণিক সমস্যাটো লৈ গভীৰভাৱে উদ্বিগ্ন হৈ পৰিছে। এই সমস্যাটোৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰি স্থানীয় সচেতন লোকৰ লগতে আটাচুৰ চৰাইদেউ জিলাৰ সাংগঠনিক সম্পাদক অলক প্ৰতিম সন্দিকৈয়ে চৰকাৰ তথা বান নিয়ন্ত্ৰণ বিভাগক ব্যৰ্থতাক কঠোৰ সমালোচনা কৰিছে। আটাচুৰ নেতাজনে এই ক্ষেত্ৰত স্থানীয় বিধায়ক তথা অসমৰ দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰী যোগেন মোহনে নিজৰ সমষ্টিবাসী ৰাইজৰ সমস্যা সমাধানৰ প্ৰতি চৰম অনীহা প্ৰদৰ্শন কৰিছে বুলিও ক্ষোভ প্ৰকাশ কৰে। তাৰপৰা এটা খৰি একদম মানে মুঠি পাই গ'ল। পাই যোৱাতে যেতিয়া আমাৰ মানে হেৰি হৈছে তেতিয়া ভয় এটা লাগিছে কি যে ঘৰ কাষতে পৰি গ'ল। পৰি যোৱাৰ কাৰণে মই ক'ত যাম কি নাই কি কৰিম সেনেকৈ মানে চিন্তা এটা লাগি আছে। এতিয়া ল'ৰা ছোৱালী লৈ পিনি ক'ত মই যামগৈ এতিয়া, গতিকেলৈ উপায় মানে বুদ্ধি হৈ গৈছে। এতিয়া সন্ধিয়া পৰা কৈ আছে যে 2-3 দিন অলপমান ধুৱে আছিলে আৰু এই বৰষুণ চৰুণ দিয়া পৰা খৰি আছিলে, ঘৰটোৰ কাষত আছে, তাতে মানে অলপ ভয় নিচিনা লাগিছে। আৰু তাকে মানে বিভাগৰ মানুহ আহিছে নাই, চৰকাৰ আহিছে মানে এনেকুৱা কোৱা নাই নহয়। এতিয়ালৈকে তাৰমানে বহুত আগতে আছিলে বহুত দূৰতে আছিলে, কিন্তু তেতিয়া খুটি মাৰি থৈ গৈছিলে যিটো ধাৰাসাৰ বৰষুণ আহিলে আৰু এই ধাৰাসাৰ বৰষুণৰ ফলত আজি এইটো দুদিনৰ ভিতৰতে আজি প্ৰায় 50 মিটাৰমান হ'ব নেকি, এফালে 50 মিটাৰ যি সহায় লৈ গৈছে। এইটো আমাৰ সকলো আমাৰ বৰম দেউধাই গাঁৱৰ যিসকল বাসিন্দা আছে এইসকল এটা মানে এইটো অশনি সংকেত বুলি ক'ব লাগিব। আৰু এইটো এটা আমাৰ কাৰণে বৰ ভীতিগ্ৰস্ত কৰি তুলিছে। আৰু গতিকে এইটো এনেকৈ যদি থাকে, এনেকৈ থাকিলে আকৌ যদি নেক্সট আকৌ বৰষুণ ধাৰাসাৰ হ'বলৈ বা বানপানী আহিবলৈ হয় বা এনেকুৱা, তাহলে এই মথাউৰিটো যিটো দেখিছে আপোনালোকে এই মথাউৰিটো নাথাকিবই। আৰু ইয়াৰ ফলত ইয়াত খালৈঘুৰা মৌজাৰ আৰু এই পাঠাকু অঞ্চলৰ এটা বৃহত্তৰ অঞ্চল ৰাজহ অঞ্চলৰ এতিয়া আমাৰ বৃহত্তৰ এটা মানে ক্ষতি হোৱাৰ সম্ভাৱনা আছে। আৰু ইয়াৰ নেতৃস্থানীয় যিসকল কাষতে আছে, যিসকল চৰকাৰী বেচৰকাৰী অনুষ্ঠান আছে, প্ৰতিষ্ঠান আছে, আৰু এইসকল আৰু স্থানীয় বাসিন্দাসকল এই মথাউৰিটো নিচেই কাষতে আছে, এওঁলোকসকল মজদুৰ ভাইসকল আছে আৰু এখেতলোকৰ মাটি বাৰী নাই। গতিকে এই মাটি বাৰী নোহোৱাৰ কাৰণে তেখেতলোকে থাকিবলৈ আৰু অন্য জেগা নাই, গতিকে তেওঁলোকে মথাউৰিতে আছিলে আৰু মথাউৰি কাষতে আছিলে। আৰু গতিকে এখেতলোকৰ এটা থাকিবলৈ ঠাই নাইকিয়া হ'বগৈ। গতিকে আজি আমি দেখিছোঁ যে চৰকাৰে যোৱাটো বৰ্ষত এইটো আগতে আমি জনাইছিলোঁ আৰু তেখেতলোকো চৰকাৰী পক্ষও চৰকাৰী বিভাগো এইফালেদি অহা যোৱা কৰি আছে, নিশ্চয় তেওঁলোকে দেখিছে আৰু এইটো সময়ত গুৰুত্ব নিদিয়াৰ কাৰণে এইটো হৈছে বুলি মই ভাবিছোঁ। আৰু এইটো চৰকাৰৰ ফালৰ পৰা মই একচুৱেলি কি হ'ব নিশ্চয় আশা ৰাখিম যে এইটো এটা স্থায়ী সমাধানৰ কাৰণে তেওঁলোকে যাতে কাৰ্য ব্যৱস্থা গ্ৰহণ কৰে। আৰু ঘৰটকীয়া ব্যৱস্থা হিচাপে এতিয়া এইটো মথাউৰিটো এইবাৰ ছেফগাৰ্ড দি পেলাই ৰাখি হ'লেও নেক্সট কিন্তু ইয়াৰ স্থায়ী এটা সমাধান কৰিবৰ কাৰণে মই চৰকাৰক মই আহ্বান জনাইছোঁ আৰু বিভাগীয় কৰ্তৃপক্ষক মই আহ্বান জনাইছোঁ।
विधानसभा समष्टिर आपुनि बरबाम गाँव स्थित बरबाम गाँव स्थित এই মঠাৰিটো আপোনালোকে যদি চাই যে বৰবাম আৰু গৰিয়াগাঁৱৰ সংযোগী যি মঠাৰি আছে এই মঠাৰিটো আজি মানে দিচাং নদী যি গৰাখহনীয়া হৈছে দিচাং নদী গৰাখহনীয়াৰ ফলত বিস্তৰ অঞ্চলটোৰ কাৰণে এক জনজীৱনৰ কাৰণে ভাবুকি সৃষ্টি কৰিছে। অতিকৈ গুৰুত্বপূৰ্ণ আৰু পৰিণামৰ বিষয় যে অসম চৰকাৰ দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰীৰ এইটো গৃহ সমষ্টি এই গৃহ সমষ্টিৰ সময়ত তেওঁলোকে বাৰী খৰালি সময়ত যদি আমি সকলো চাওঁ যে ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী এই তিনিটা মাহৰ ভিতৰত এই ৰাইজে এই অঞ্চলৰ ৰাইজে বাৰম্বাৰ দাবী জনাই অহাৰ পাছতো তেওঁলোকে এই যি পথছোৱা এই পথছোৱা নিৰ্মাণ নকৰিলে মঠাৰি পথছোৱা নিৰ্মাণ নকৰিলে আৰু সেই নিৰ্মাণ নকৰাৰ ফলত আজি গোটেই আজি মাম আপোনাৰ বকতা মৌজাৰ কাৰণে হওক বা নিষ্কাল কুকুৰা মৌজা খালো কুকুৰা মৌজাৰ কাৰণে এই বৃহত্তৰ মৌজাটোৰ অঞ্চলৰ কাৰণে জনজীৱনৰ কাৰণে ভাবুকি সৃষ্টি কৰিছে। আৰু আমি সেইকাৰণে আমি চৰকাৰক জনাব বিচাৰিছোঁ যে অসম চৰকাৰৰ যি জলসম্পদ বিভাগ আছে যি ব্যাগুম বিভাগ আছে এই বিভাগটোক এটা কথা জনাব বিচাৰিছোঁ যে আপোনালোকে অনতি পলমে এই মঠাৰি এই পথছোৱা আপোনালোকে অতি সোনকালে নিৰ্মাণ কৰক। নিৰ্মাণ কৰি এই যি ৰাইজসকল আছে এই ৰাইজসকলক আপোনালোকে ৰাইজৰ জীৱনক ৰক্ষা কৰক আৰু লগতে এই যিডোখৰ জেগাৰ পৰা যিডোখৰ ঠাইৰ পৰা আপোনাৰ গৰাখহনীয়া হৈছে সেই গৰাখহনীয়া হোৱাৰ অলপ নাতি দুয়োটা এখন নতুনকৈ স্থাপন কৰা আপোনাৰ আৰ চি চি ব্ৰিজ এখন ডাঙৰ দলং আছে যিখন দলঙৰ কাৰণে আজি লাকুৱা আৰু খালৈ কুকুৰা এই অঞ্চলটোৰ মানুহৰ মাজত এটা যাতায়াতৰ সুচল ব্যৱস্থা হৈছিল কিন্তু আজি এই গৰাখহনীয়াৰ ফলত সেই দলংখনৰ কাৰণে এক ভাবুকি সৃষ্টি কৰিছে। সেইকাৰণে আমি এটা কথা ক'ব বিচাৰিছোঁ যে আপোনালোকে চৰকাৰে অনতিপলমে এই পথাৰ মঠাৰিটোৰ এই যি গৰাখহনীয়া হৈছিল সেই গৰাখহনীয়া হোৱা ঠাই অতি সোনকালে নিৰ্মাণ কৰক। নিৰ্মাণ কৰি এই অঞ্চলৰ ৰাইজক অতি সোনকালে আপোনাৰ ৰক্ষা কৰক এয়াই আমাৰ অনুৰোধ। ধন্যবাদ।